নমস্কাৰ বন্ধু বান্ধৱীসকল, দীপিকা কিটচেন এণ্ড ব্লগছৰ আন এটি ৰেচিপি ভিডিঅ'লৈকে আপোনালোক আটাইকে আদৰণি জনাইছোঁ। আশা কৰিছোঁ আপোনালোক সকলো ভালে কুশলে আছে। মোৰো বৰ্তমান ভালেই বাৰু। আজি আপোনালোকৰ বাবে লৈ আহিছোঁ অমিতাৰ সৈতে ৰন্ধা দালিৰ এটা সুন্দৰ ৰেচিপি। আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণ শেষলৈকে চাব আৰু চাই ভাল পালে ভিডিঅ'টোত লাইক, কমেণ্ট, শ্বেয়াৰ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি অন কৰি থ'বলৈ একেবাৰে নাপাহৰিব। আৰু ভিডিঅ'টো যদি ভাল লাগিছে তেতিয়াহ'লে ভিডিঅ'টো আপোনালোকৰ বন্ধু বান্ধৱীৰ সৈতে শ্বেয়াৰ কৰি দিব। তেন্তে আহকচোন ৰেচিপিটোৰ মাজলৈ আগবাঢ়োঁ। অমিতাৰ সৈতে ৰন্ধা দাইলখিনিৰ বাবে প্ৰথমতে মুগ আৰু মচুৰ দাইলখিনি ভালকৈ ধুই পখালি কুকাৰ এটাত দি দিব। এতিয়া তাত কাটি লোৱা অমিতাখিনি দি দিব লাগিব। সোৱাদ অনুসৰি নিমখ দিব আৰু সৰিয়হৰ তেল এচামুচ দি দিব আৰু লগতে পানী দি দিব লাগিব আৰু ঢাকনি লগাই গেছত উঠাই দিব। তাৰপিছত দুটা হুইচেল আহিলে গেছৰ পৰা নমাই ৰাখিব। আনফালে কেৰাহী এটা গৰম হ'বলৈ দিব আৰু গৰম হ'লে তাত সৰিয়হৰ তেল দি দিব আৰু তেলখিনি ভালকৈ গৰম হ'লে শুকান জলকীয়া, পাঁচফোৰণখিনি দি দিব আৰু হালধি গুড়ি দি দিব। এতিয়া সিজাই লোৱা অমিতা আৰু দাইলখিনি দি দিব লাগিব। তাৰপিছত ভালকৈ মিহলাই ল'ব। এতিয়া কাশ্মীৰী ৰেড চিলি পাউডাৰ, জিৰা গুড়ি, গৰম মছলা গুড়ি দি দিব আৰু একেলগতে মিট মছলা অলপমান দি দিব। তাৰপিছত ভালকৈ মিহলাই দাইলখন উতলিবলৈ দিব লাগিব। দাইলখন ভালকৈ উতল আহিলে গেছৰ জুই নুমুৱাই দিব। এয়া অমিতাৰ সৈতে ৰন্ধা টেষ্টি দালি ৰেডি হৈ গ'ল। গেছৰ জুই নুমুৱাই থ'ব আৰু নমাই গৰমে গৰমে আপোনালোকে এই দালিখন ভাত, ৰুটি নতুবা পৰঠাৰ লগত পৰিৱেশন কৰিব। যদি আপোনালোকৰ ভিডিঅ'টো চাই ভাল লাগিছে প্লিজ লাইক, কমেণ্ট, শ্বেয়াৰ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো অন কৰি ৰাখিব। পুনৰ উপস্থিত হ'ম এটি নতুন ৰেচিপি ভিডিঅ'লৈ। আজিলৈ আহিলোঁ। ধন্যবাদ।